রাজ্যৰ শিক্ষক কৰ্মচাৰীলৈ এইবাৰ নতুন নিৰ্দেশনা। চৰকাৰী কৰ্মচাৰীসকলৰ বাবে নতুন নিৰ্দেশনা জাৰি কৰা হৈছে। ইয়াত উল্লেখ কৰিছে যে শিক্ষাৰ্থী নাথাকিলেও বিয়লিলৈকে স্কুলতে কটাব লাগিব শিক্ষকে। নতুন শিক্ষাবৰ্ষ আৰম্ভ হোৱাৰ পাছতে সৰ্বশিক্ষা অভিযানৰ কৰ্তৃপক্ষই ৰাজ্যিক শিক্ষা গৱেষণা প্ৰশিক্ষণ কেন্দ্ৰ চমুকৈ SCERTৰ বাৰ্ষিক শৈক্ষিক কেলেণ্ডাৰ ভিত্তিত বিদ্যালয়ৰ শিক্ষকৰ উপস্থিতি তথা কৰ্ম সময় নিৰ্ধাৰণ কৰা হৈছে। SCERTৰ 2024 বৰ্ষৰ বাৰ্ষিক শৈক্ষিক কেলেণ্ডাৰ অনুসৰি এতিয়াৰে পৰা প্ৰাথমিক শিক্ষকৰ নিজ নিজ বিদ্যালয়ত উপস্থিত হোৱা অৰ্থাৎ প্ৰৱেশৰ সময় পুৱা 9 বজাত, একেদৰে বিদ্যালয় ছুটিৰ সময় হৈছে বিয়লি 3:25 বজালৈ। আৰু এক কথাত শিক্ষাক্ষেত্ৰ পৰ্টেলত শিক্ষকসকলে বিদ্যালয়ত উপস্থিত আৰু প্ৰস্থানৰ এই সময়সীমা কঠোৰভাৱে মানি চলিব লাগিব। প্ৰাথমিক বিদ্যালয়ত অৰ্থাৎ প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ ক্ষেত্ৰত বিদ্যালয় ছুটিৰ কোনো নতুন সময় উল্লেখ কৰা নাই যদিও পূৰ্বৰ নিৰ্দেশনা অনুসৰি 1:45 বজাত বিদ্যালয় ছুটি দিব লাগিব। স্বাভাৱিকতে এতিয়া শিক্ষক সমাজৰ মাজতো প্ৰশ্ন উঠিছে, যদিহে ছাত্ৰ ছাত্ৰীক 2 বজাৰ পূৰ্বে ছুটি দিয়া হয় তেনেহ'লে শিক্ষকসকলে একো কাম নোহোৱাকৈ বিয়লি 3:25 বজালৈ অপেক্ষা কৰি ৰ'ব লাগিব নেকি? কাৰণ বিদ্যালয় ছুটিৰ পাছত শিক্ষকসকলে 1.5-2 ঘণ্টা সময় কি কৰি কটাব বুলিও প্ৰশ্ন কৰিছে একাংশ শিক্ষকে। অৱশ্যে একাংশ শিক্ষকে শিক্ষা বিভাগৰ এই কাৰ্যৰ বিৰোধিতা কৰিলেও আন একাংশ শিক্ষকে আকৌ জিৰণিৰ সময়খিনিত ছাত্ৰ ছাত্ৰীৰ উৎকৰ্ষ সাধনৰ কামত ব্যস্ত হ'ব পৰা যাব বুলি মন্তব্য কৰিছে। এইসকল শিক্ষকৰ যুক্তি, আন আন চৰকাৰী কৰ্মচাৰীয়ে যদি বিয়লি 4:45 বজালৈকে কাৰ্যালয়ত কাম কৰিব পাৰে তেনেহ'লে শিক্ষকসকলে 3:25 বজালৈ বিদ্যালয়ত উপস্থিত থকাত আপত্তি ক'ত? এনেধৰণে এতিয়া শিক্ষা বিভাগৰ এই নিৰ্দেশনাৰ বিপৰীতে বিভিন্ন প্ৰশ্ন উত্থাপন হৈছে। আৰু কৰ্মচাৰীসকলৰ এনেধৰণৰ খা খবৰৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ।